এইবাৰ পুনৰ পিয়াজৰ মালা পিন্ধি বিধানসভাত বিধায়ক। কিন্তু এই বিধায়ক প্ৰশান্ত ফুকন নহয়, এইবাৰ কংগ্ৰেছে বিধায়কে ডিঙিত মালা পিন্ধি সদনত প্ৰৱেশ কৰিলে। সদনত প্ৰৱেশৰ পূৰ্বে ব্যতিক্ৰমী ৰূপত দেখা গ'ল কংগ্ৰেছে বিধায়কসকলক ৰাজ্যত মূল্যবিধিৰ বিৰুদ্ধে এইদৰে প্ৰতিবাদ সাব্যস্ত কৰে। কংগ্ৰেছে বিজেপিৰ আচ্ছেদিত আৰু মিছা প্ৰতিশ্ৰুতিৰ বিষয়ত এইদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। কংগ্ৰেছে বিধায়কসকলে পিয়াজৰ মালা পিন্ধি পূৰ্বতে বিজেপিৰ বিধায়ক প্ৰশান্ত ফুকনে প্ৰতিবাদ সাব্যস্ত কৰিছিল। এইবাৰ বিজেপি শাসনাধিষ্ঠ চৰকাৰখনৰ বিৰুদ্ধে পিয়াজৰ মালা পিন্ধি এইবাৰ প্ৰতিবাদত নামিল কংগ্ৰেছে বিধায়ক। ৰাজ্যত মূল্যবিধিৰ বিৰুদ্ধে এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিলে কংগ্ৰেছে বিধায়কে। সদনত প্ৰৱেশৰ পূৰ্বে ব্যতিক্ৰমী ৰূপত এইদৰে দেখিবলৈ পোৱা গ'ল কংগ্ৰেছে বিধায়কসকল। পিয়াজৰ মালা পিন্ধি বিধানসভাত উপস্থিত হয় কংগ্ৰেছৰ বিধায়কসকলে। এইদৰেই পিয়াজৰ মালা পিন্ধি বিধানসভাত মূল্যবিধিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছৰ বিধায়কসকলে। কিন্তু ৰাতিটোৰ ভিতৰতে কেনেদৰে ইমান পিয়াজ লৈ পেলাই মূল্যবিধিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে সেয়া লক্ষণীয় হৈছে। আনহাতে বিজেপিয়ে পূৰ্বতে পিয়াজৰ মালা পিন্ধি এনেদৰে বিধানসভাত প্ৰতিবাদমুখৰ পৰিস্থিতিৰ সৃষ্টি কৰিছিল। এইবাৰ কংগ্ৰেছে বিজেপিৰ বিৰুদ্ধে এইদৰে পিয়াজৰ মালা পিন্ধি প্ৰতিবাদমুখৰ পৰিস্থিতিৰ সৃষ্টি কৰে। যিটো সময় দেখিবলৈ পোৱা গৈছিল যে বিজেপিৰ প্ৰশান্ত ফুকনে ডিঙিত পিয়াজৰ মালা পিন্ধি চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়িত কৰিছিল। কিন্তু এইবাৰ বিজেপিৰ বিৰুদ্ধে শাসনাধিষ্ঠ বিজেপিৰ বিৰুদ্ধে এইবাৰ প্ৰতিবাদত নামিল কংগ্ৰেছে বিধায়ক। ডিঙিত পিয়াজৰ মালা পিন্ধি এইদৰে সদনত প্ৰৱেশৰ পূৰ্বে ব্যতিক্ৰমী ৰূপত দেখিবলৈ পোৱা গ'ল কংগ্ৰেছে বিধায়কসকলক। পিয়াজৰ মালা পিন্ধি বিধানসভাত উপস্থিত হয় কংগ্ৰেছৰ বিধায়কসকল। ৰাজ্যত মূল্যবিধিৰ বিৰুদ্ধে এইদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়িত কৰে কংগ্ৰেছৰ বিধায়কসকলে। বিজেপিৰ আচ্ছেদিত আৰু মিছাৰ প্ৰতিশ্ৰুতিৰ বিষয়ত এইদৰে প্ৰতিবাদ বিৰোধীৰ